পুনৰ কৰ্মৰ সন্ধানত বহিৰাজ্যলৈ গৈ সন্ধানহীন অসমৰ যুৱক। অন্ধ্ৰপ্ৰদেশৰ বিজয়ৱাড়াৰ পৰা সন্ধানহীন বৰপোলাৰ বুলবুল বুঢ়াগোহাঁই। কোনো লোকে লোকজনৰ সন্ধান লাভ কৰিলে 6002042019 নম্বৰত যোগাযোগৰ আহ্বান পৰিয়ালৰ। বহিৰাজ্যত কৰ্মসংস্থাপন বিচাৰি গৈ সন্ধানহীন বৰপোলাৰ বুলবুল বুঢ়াগোহাঁই নামৰ এজন যুৱক। বৰহুলৰ এক নং কাকডুঙা হাবি গাঁৱৰ 5 নং ব্লক গাঁৱৰ বুলবুল বুঢ়াগোহাঁই নামৰ বিবাহিত যুৱকজন দহে শুকুৰবাৰে বেংগালুৰুৰ এটা কোম্পানীত কাম কৰিবলৈ বুলি ঘৰৰ পৰা ৰেলযোগে যাত্ৰা কৰিছিল। দেওবাৰে যুৱকজন অন্ধ্ৰপ্ৰদেশৰ বিজয়ৱাড়া জংচন গৈ পোৱাত নিশা প্ৰায় 8:30 বজাত পত্নীৰ সৈতে ফোনত কথা পতাৰ পিছতে ৰহস্যজনকভাৱে সন্ধানহীন হৈ পৰে। অন্য এজন যুৱকে বুলবুলৰ পৰিয়াললৈ ফোন কৰি মোবাইল ফোন আৰু বেগ এৰি বুলবুল নিৰুদ্দেশ হোৱা বুলি অৱগত কৰে। ইয়াৰ পিছতে বৰ্তমান পৰিয়ালটোত সৃষ্টি হৈছে হাহাকাৰময় পৰিৱেশ। বুলবুলৰ পিতৃ মাতৃ পত্নী ভাতৃৰ লগতে সকলো পৰিয়ালবৰ্গ ভাগি পৰিছে শোকত। গাঁওবাসীও চিন্তিত হৈ পৰিছে। ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে ইতিমধ্যে বৰহুলা আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। মোৰ মানুহজন বেংগালুৰুলৈ গৈছিলে, 10 তাৰিখে গৈছিলে টিকেট কৰি কিনে শুকুৰবাৰে। দেওবাৰ দিনা ঘটনাটো হোৱা বেংগালুৰু কি জেগা বুলি কৈছিলে, বিজয়ৱাড়া জেগাত ঘটনাটো হৈছে বুলি হেৰি পোৱা হৈছে, তাতে হ'ল বুলি কোৱা হৈছে। মই 8:30 বজাত কথা বতৰা পাতিছিলোঁ, তাৰপিছতে ঘটনাটো হৈছে বুলি গম পোৱা গৈছে। থানাটো ইজোহাৰ দিয়া আছিলে, আজি দিনটোলৈকে একো অফিচৰ হেৰি অহা নাই থানা ফালৰ পৰাও। কৰ্মসূত্ৰতে গৈছিলে, ঘৰত আমাৰ মা আছে, দেউতা আছে, ভাইটি আছে। ল'ৰাটো শুকুৰবাৰ নহয় কাম আহিলে বেংগালুৰুলৈ গৈছিলে, তাত হেৰি হ'ল, মা ছোৱালী গৈ পিনি নিৰ্দেশ হ'ল, আমি কোনটো পিছত গম নাপালোঁগৈ সেইটো কথা। এতিয়া পিছত হেৰি কৰি এইটো সহায় কৰি চৰকাৰ ফালৰ পৰা কি সহায় কৰি দিয়ে আৰু, সোনকালে পাব লাগে আৰু। প্ৰশাসন জনাইছিলোঁ বহলাত, বহলাৰ পৰা গৈ পিনি ফকাটিঙৰ হেৰিটো কৰি লাগে, তাৰপিছত হেৰি জনাই পিনি ইয়াক হেৰি হৈ গ'ল। এতিয়ালৈকে খা খবৰ একো নাই আৰু। চৰকাৰ ফালৰ পৰা আমাৰ যিটো কৈছোঁ সেইটো কৈ মেলি সোনকালে এইটো উলিয়াই দিয়ক আৰু, সেইটোৱে মই কামনা কৰিলোঁ। কোনো ব্যক্তিয়ে বুলবুলৰ সন্ধান লাভ কৰিলে 6002042019 নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছে পৰিয়ালৰ লোকে। বুলবুলৰ সন্ধান উলিওৱাৰ ক্ষেত্ৰত আৰক্ষী প্ৰশাসনকো শীঘ্ৰে পদক্ষেপ গ্ৰহণৰ আহ্বান জনাইছে স্থানীয় ৰাইজে। এই বুলবুল বুঢ়াগোহাঁই নামৰ যিটো ল'ৰা, কৰ্মসূত্ৰে তেওঁ মানে বেংগালুৰুলৈ গৈছিলে, ট্ৰেইনত গৈ থাকোঁতে ট্ৰেইনৰ ৰাস্তাতেই মানে তেওঁ নিৰুদ্দেশ হ'ল। গতিকে এই নিৰ্দেশটো আমি অলপ সন্দেহ হৈছে যে কোনোবা দুষ্কৃতিকাৰীয়ে তেওঁক মানে অপহৰণ কৰিছে বা কিবা তেনেকুৱা জাতীয় হ'ব পাৰে বুলি ভাবি সন্দেহ হৈছে। আৰু গতিকে এই কৰ্মসূত্ৰে যোৱা এই ল'ৰাটিক আমি চৰকাৰলৈ এটা আমাৰ আহ্বান, যাতে বিভাগীয় কৰ্তৃপক্ষ আৰু চৰকাৰে যাতে এই তেওঁৰ সন্ধান উলিয়াই ল'ৰাটোক যাতে ঘৰলৈ ঘূৰাই অনাৰ ব্যৱস্থা কৰে, আমি চৰকাৰলৈ আমাৰ ৰাইজৰ ফালৰ পৰা এটা বিনম্ৰ অনুৰোধ আমি জ্ঞাপন কৰিলোঁ। পুলিচ প্ৰশাসনক জনোৱা হৈছে আৰু ৰেলৱে বিভাগৰ ৰেলৱে সুৰক্ষা বিভাগকো এই বিষয়টো জনোৱা হৈছে। গতিকে যৌথভাৱে পুলিচ প্ৰশাসন আৰু ৰেলৱে সুৰক্ষা বিভাগে এই নিৰ্দেশৰ ল'ৰাটোক যাতে সুস্থ শৰীৰে অনাৰ ব্যৱস্থাটো কৰে, তাৰ কাৰণে আমি
তেখেতসকললে আমাৰ ৰাইজৰ ফালৰ পৰা বিনম্ৰ অনুৰোধ। তিতাবৰৰ পৰা অজয় শইকীয়া, ৰিপৰ্ট মাই নিউজ এনি।